আমাৰ নলাটো শেষত গৈ সৰু হৈ গৈছে, তাত বহুত জাবৰ সোমাইছে, এই অঞ্চলতো হৈছে, গোটেই জাবৰ আছে। আর নালাটোর দুই ফালে এসময়ত এটা 10 ফুট ডাঙর নলা আছে, এতিয়া নলাটো সরু হয়ে গেল, দুই ফালে বিল্ডিং বনি গেল। কৃত্রিম মানে অপরিবর্তিত পরিস্থিতি প্রত্যেক দিনের আমি বা বাতরি জোগাড় করে আছো, নিউজ 18-ৰ দর্শকক আমি দেখাই আছো পরিবেশ। আজি নবমটো দিন, আজি নবমটো দিনতো ডিব্রুগড়ৰ এই সমূহ ঠাই এতিয়াও জলমগ্ন হয়ে আছে, যথেষ্ট পানী শুকাইছে। ব্যবস্থা করেছে জিলা প্রশাসনের লগতে যে পৌর নিগমে ব্যবস্থা করেছে, যদিও এইটো মুখ্য নলা, এইটো ডিব্রুগড় চহৰৰ মুখ্য নলা, যাক লৈ অভিযোগ উঠি আছে। ইয়াৰ বিভিন্ন ঠাইত ইলিগেল অকুপাইড অবস্থাত আছে, যিটো বাবে পানী ইয়াৰ পৰা ওলাই নাযায় আৰু উফন্দি উঠে চহৰৰ মাজলৈ বিয়পি পৰে, এই ধৰণৰ অভিযোগ আছে। অৱশ্যে এয়া প্ৰশাসনিকভাৱে চোৱাৰ পাছতে গম পোৱা যাব, কিন্তু দীৰ্ঘদিনীয়া এই অভিযোগ। এই চহৰৰ মুখ্য নলাটো বহু ঠাইত 25 ফুটতকৈ বহল, কিন্তু ইয়াত যথেষ্ট ঠেক, এইটো সহজে অনুমেয় যথেষ্ট ইয়াত ঠেক হৈ আছে। পানীৰ প্ৰবাহ যিটো সোঁত, সেই সোঁতটো ক্রমান্বয়ে ইয়াত বৃদ্ধি পাবলৈ ধৰে, পানী উফন্দি উঠে, পানী বহন ক্ষমতাটো ইয়াত কমি যায়, এইদৰে আচলতে অবৈধভাৱে দখল হৈ থকাৰ কাৰণে। এইখিনি সময়তে মই আৰু এটা প্ৰসংগ উল্লেখ কৰিম যে ডিব্ৰুগড়ৰ যিগৰাকী মেয়ৰ, তেওঁ পোনপটীয়াকৈ কৈছে ডিব্ৰুগড়ৰ এই পানী এতিয়াও ওলাই আছে, তেওঁ ধৰিব পৰা নাই, সেয়া কিন্তু ডাঙৰ কথা। তেওঁ কৈছে এয়া কেৱল কৃত্ৰিম বানৰ পানী বা বৰষুণৰ পানী নহয়। আমাৰ লগত মেয়ৰগৰাকী আছে। এই পানী কোৰ বুলি আপুনি ভাবিছে, পানীটো কমি যাব লাগিছে, নৱমটো দিন আপোনালোকে যথেষ্ট কাম কাজ লগাই আছে, মেচিন লগাই আছে, 5টা 6টাকৈ পাইপ লগাইছে, তাৰপিছত এতিয়াও পোৱা নাই, কোৰ বুলি ভাবিছে? এইটো একজেক্ট কাৰণটো আমি ধৰিব পৰা নাই। বৰষুণটো দিছে, মানুহে যথেষ্ট বৰষুণ দিছে, বৰষুণৰ পানী অলপ হৈছে, কিন্তু গোটেইটো যে বৰষুণৰ পানী এইটো এটলিষ্ট মই নামানো। মেইন হার্ট অফ দ্য সিটি যোনবোৰ নালা ড্রেইন আছে, আপোনার রাস্তা আছে, এইগুলো এতিয়াও পানির তলত আছে। ইফালে পৰা মাইজান পৰা ইফালে মানে আপোনাৰ কি বাগানৰ পৰা পানীটো আহিব পাৰে, এক্সাক্ট কাৰণটো আমি ধৰিব পৰা নাই। বাগানৰ মানে নদীৰ পানী হ'ব পাৰে, নদীৰ পানী নহয় যেন লাগিছে মোৰ, কিন্তু নদীৰ পানী, নদীটো ইনটেক্ট আছে, আমি গৈ চাই আহিছোঁ। বাগানৰ যিখিনি পানী ইউজ কৰে, ইফালে টি গাৰ্ডেন কেইবাটাও আছে, টি গাৰ্ডেনৰ পানীখিনিও ইয়াত আহিব পাৰে। আৰু ইয়াত দেখিছে আপোনাৰ মেইন ড্ৰেইন যোনটো, ডিটিপি ড্ৰেইন যোনটো আছে, এইটো জেগাত জেগাত য'ত কালভাৰ্টবোৰ আছে তাত যথেষ্ট সৰু হৈ গৈছে, য'ত কালভাৰ্টটো আছে তাতে প্ৰব্লেমটো আমাৰ বেছি হৈ আছে। এই মুখ্য নলাটো আবদ্ধ হৈ আছে, মুখ্য নলাটো আবদ্ধ হৈ আছে, ইয়াত আপুনি দেখিছে কেইটামান কিছুমান জেগাত আপোনাৰ ৰাস্তাটো যথেষ্ট ঠেক হৈ গৈছে। আগত গৈ পেলাই নলাটোৰ কথা কৈছিলোঁ, তাত এনক্ৰোচমেণ্টো আছে, এনক্ৰোচমেণ্টৰ কাৰণে অবৈধ দখলবোৰ কিয় উঠাব নোৱাৰে ইমান দীঘলীয়া সময় এনেধৰণে আছে? এইটো আমি হাই লেভেলত কথা পাতি নিশ্চয় কিবা এটা ব্যৱস্থা কৰিব লাগিব, যাতে ভৱিষ্যতে যাতে ডিব্ৰুগড়বাসী ইমান বিপদৰ সন্মুখীন হয়। হয়, মই এইখিনি সময়ত এটা দৃশ্য দেখুৱাম, এয়া ডিব্ৰুগড় HS ৰোডৰ দৃশ্য, আৰু এই দৃশ্য মই এইবাবেই দেখুৱাইছোঁ যে ডিব্ৰুগড় যিগৰাকী অসমৰ মুখ্যমন্ত্ৰী, তেওঁ বৰ্তমান উপস্থিত হৈছে এই অৱস্থা চাবলৈ। মুখ্যমন্ত্ৰী ইতিমধ্যে আহি পাইছে আৰু তেওঁৰ এই পৰিৱেশ মই দেখুৱাম, তেওঁৰ কনভয়ৰ গাড়ীসমূহ আহিছে আৰু মুখ্যমন্ত্ৰী ইয়াতে নামি তেওঁ পোনপটীয়াকৈ এই দৃশ্য, এই যি মুখ্য নলাৰ যি অৱস্থা সেয়া চাব। বিভিন্ন সময় ধৰি অভিযোগ উত্থাপিত হৈ আহিছিলে, তেওঁ তদাৰক কৰিব ডিব্ৰুগড়ৰ কৃত্ৰিম বানৰ পৰিৱেশ, আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আহি উপস্থিত হৈছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, তেওঁ আহি ডিব্ৰুগড়ৰ এই অঞ্চল, যিটো মুখ্য নলা DTP নগৰ সুৰক্ষা নলা, সেই নলাটো, সেই নলাত তেওঁ নলা পৰিদৰ্শন কৰিবলৈ তেওঁ আগবাঢ়ি গৈছে আৰু পানীৰ মাজেৰে তেওঁ আগবাঢ়ি গৈছে। এইখিনি সময়ত মই সেই দৃশ্য দেখুৱাইছোঁ, তেওঁ নিজেই পানীত নামি গৈছে আৰু নামি এইদৰে গোটেই নলাৰ এই যি অৱস্থা বা ইয়াৰ চৌপাশৰ অৱস্থা পৰিদৰ্শন কৰিবলৈ আগবাঢ়ি গৈছে এইদৰে পানীৰ মাজত। এইখিনি সময়ত ডিব্ৰুগড়ৰ পৰা মই সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু মুখ্যমন্ত্ৰীগৰাকী আগবাঢ়ি যোৱা সামগ্ৰিক পৰিৱেশ মই দেখুৱাবলৈ যত্ন কৰিম। বুজি পালে ন? আৰু এনেও যদি 2-3টা চুপাৰ চাকাৰ লৈ তালৈকে পাইপটো সোমাই দিব পাৰে আৰু লেবাৰ গৈ তাত বহি লয়, এতিয়াতো পানীৰ কাৰণে যাব নোৱাৰে, কিন্তু পূজাৰ পিছত লেবাৰ তাত যাব পাৰিব। আমি সৰু সৰু চুপাৰ চাকাৰ এটা ডাঙৰ খন ইয়াত নুসুমে আপুনি পানীটো এতিয়াতো আৰু একো কৰিব নোৱাৰে, পানী যোৱাৰ পিছত আপোনালোক ঠাণ্ডা দিমাগৰ চিটিজেনৰ লগত এবাৰ বহি লওক, বহি লৈ যাৰ যি পৰামৰ্শ আছে গোটেইখিনি কনচিডাৰ কৰি পেলাই যেনেকে পাৰে হেল্প কৰিব। টেম্পৰৰী ইলাজ কৰোৱা দিছে, খালি শুনিয়ে মাৰা
পিছলে গলতি সে এক ব্যক্তি কাজ কুছ হো গিয়া লোক মুখো ছোড়েগা লাইট কে লিয়ে স্যার পানি সে জাদা লাইট কা তকলিফ আ রহা হ্যায় স্যার দিগদার নহলে দিবা পারি নহলে স্যার এসে দিন আমাই না লেট দা ইলেকট্রিশিয়ান পারসনস কাম স্যার এসে আউ স্যার এসে সুতে নহ স্যার দিগো 40 শতাংশ পার বুক কই আজি পানি তোলা দেখো স্যার প্রবলেম তো এটাই ওয়াকি হয় দিবাই যদি নদীর বেদ তো উঠি যায় তাহলে পাম তাম একো কাম নহওয়া হয়ে যায় নহয় এতিয়া আমি যেটো চেষ্টা হয় পানি তো ওলা তার কারণে এটা আরো অল্প ইন্টেনসিফাই করব লাগবে আবদ্ধ হয়ে আছে দখল আছে স্যার সেইটো কারণে পানিবোৰ আমার নলাটো শেষত গৈ সরু হয়ে গেছে তাত বহুত জাবৰ সোমাইছে এই অঞ্চলত গোটেই জাবৰ আছে আর নালাটোৰ দুই ফালে এসময়ত এটো 10 ফুট ডাঙৰ নলা আছে এতিয়া নলাটো সরু হয়ে গল দুই ফালে বিল্ডিং বনি গল এতিয়া ইয়াত সমস্যাটো এইটোৱে যে আমি রাজনীতি করা মানুষ হিসাবে যে একেবারে ঘর টর ভাঙি ড্রেন সাফা করে দিয়ক তেনেকুৱা এটা সিদ্ধান্ত লব সাহসও না থাকে কারণ মানুষে তেতিয়া আকো বিল্ডিং থাকা মানুষখিনি আহি কান্দি পেলায় আমাকে কব যে আমি থাকিব কত ঘর পাও গতি তেনেকুৱা জটিল সমস্যা কিছুমান হয় এতিয়া রাইজে কৈছে যে অকণমান যদি আমি ড্রেনটো ভাল মেশিন আনি পুরা ক্লিন করে দিব পাৰো তেতিয়া পানিটো পার হয়ে যাব আলটিমেটলি ডিব্ৰুগড়ৰ পানিটো যেহেতু আমি ডিব্ৰুগড়ত ব্রহ্মপুত্রত পেলাব নোৱাৰো চেচা নদী হৈ দিহিং নদী হৈ ব্রহ্মপুত্রত যাব লাগিব কিন্তু এইবার আমার কারণে দুর্ভাগ্য এইটাই যে দিহিং বা চেচা বা ব্রহ্মপুত্র গোটেই কেটা রাইজিং ট্রেন্ডত আছে সেইকাৰণে মই ভাবো যে আৰু এদিন দুদিনের এটা কষ্ট থাকিব কিন্তু ড্রেনটো সাফা করার কারণে যে ইকুইপমেন্ট আনি করিব পাৰি মই চেষ্টা কৰিম ড্রেন বিলাক বহুত নির্মাণ করা হল গ্রেডিয়েন্ট টুকুলে সমস্যা আছে বহুত ইয়াত সব রাইজে মোক যেটো কৈ আছে যে গ্রেডিয়েন্টৰ কৈও একেবাৰে মুখত বহুত বেছি আবর্জনা জমা হৈ আছে আৰু আবর্জনাখিনি সাফা কৰিবই পৰা নাই বুলি কৈছে গতিকে অকণমান গ্রেডিয়েন্টৰ অসুবিধা নে মুখত আবর্জনা বিলাকে ক্লক কৰি দিছে গোটেইখিনি আমি চাব পাৰিম যেতিয়া পানীটো কমি যাব স্যারতে এগ্রেসিভ পদক্ষেপ লও আমি সহায় কৰিম স্যার আমি সহায় কৰিম মই আহিছো চাবৰ কাৰণে প্ৰশান্ত ফুকনো আছে আমি যিমান পাৰো ডিব্ৰুগড় ৰাইজক সহায় কৰাৰ আমি সহায় কৰিম স্যার বহুত আছে দিন বিলাক বনালে কিন্তু টুকুৰা টুকুৰ এডখ জয়েন নাই এডখ জয়েন হৈছে এনেকৈ এখনি এবাৰ আৰু এবাৰ আমি ৰিভিউ লৈ লব পাৰিম ইলেকশনৰ কেটো আমাৰ বানপানী এইবাৰ হৈ যোৱাৰ পিছতে মই মিনিষ্টাৰক পঠাই দিম প্ৰশান্ত ফুকন আপোনালোক থাকিব আমি আছো যত ড্ৰেইনৰ কিবা কানেকশ্যন নাই এনেকুৱা অসুবিধাৰ কাৰণে যিবিলাক সৰু সৰু সমস্যাৰ কাৰণে পানীটো হৈ আছে সেইখিনি আমি ঠিক কৰি দিব অধিকাংশ নলাই আচলতে পানী ওপৰৰ পৰা তললৈ বৈ নাযায় সমানকৈ ৰৈ থাকে স্যার এই কনষ্ট্ৰাকশ্যনৰ সময়ত যেতিয়া দিয়া হয় তেতিয়া তদাৰক আচলতে সেই অভিযন্তাজনে বা সংশ্লিষ্ট বিভাগৰ কৰ্তৃপক্ষ নকৰে স্যার গোটেই দিনবিলাক ৰাতি বনাই চোৱা মানুহ নাথাকে স্যার জেচিপিয়ে খানিছে পিছদিনাখন ৱাল মাৰি দিছে এই হৈছে স্যার পিচিচি কৰিছনাৰ স্যার তোমালোকে হেৰি নাই ৱাটাৰ ৰিসোর্স ডিপাৰ্টমেণ্টৰ মথাউৰি এইবাৰে কম ভাঙিছে গতিকে এইবাৰ আৰু যিবিলাক মথাউৰি ভাঙিছে সেইবিলাক আমি বনোৱা দিনৰ মথাউৰিও নহয় গতিকে ইনডাইৰেক্টলি
যদি নিজের দেউতাকক নিজে গালি পারে মই কি করব সেটা তো আর মোর হাতত কোনো উপায় নাই যদি মই মোর দেউতাক গালি পারো যিকেটা মথাউরি বনি আছে যিকেটা মথাউরি ভাঙিছে তাত আমি হাত লগোয়া মথাউরি নহয় কংগ্রেসের দিনত বনা মথাউরি এটা কোনোবাই যদি নিজের দেউতাকক গালি গালাজ করে মই কি করব এটা তো মোর হাতত উপায় নাই।